হেল্ল' গাইজ, কি খবৰ? বৰ্তমান মই হোষ্টেলত আছোঁ। আজি ভাবিলোঁ মই ইউনিভাৰ্চিটিখন অলপ দেখুৱাওঁ, ইউনিভাৰ্চিটিখন ডিপাৰ্টমেণ্টবিলাক অলপ দেখাবৰ কাৰণে ট্ৰাই কৰিম। বৰ্তমান হোষ্টেলত আছোঁ, বা অলপ মই ভিডিঅ'টো ইউনিভাৰ্চিটি মেইন গেটৰ পৰা আৰম্ভ কৰোঁ। বৰ বহুতে মোক কৈ আছিলে যেন তুমি যিখন ইউনিভাৰ্চিটিত পঢ়া, মানে মিজোৰাম ইউনিভাৰ্চিটিখন কেম্পাছটো দেখুৱাবা কেনেকুৱা হয়। আৰু আজি ভাবিলোঁ, আজি যিহেতু মই অলপ বন্ধ আছিলে, তো ভাবিলোঁ আজি মই দেখুৱাওঁ ইউনিভাৰ্চিটিখন। আচলতে আজি বতৰটো বেয়া হয়, তথাপিতো উপায় নাই, বন্ধ পোৱা নাছিলোঁ। আজি বন্ধ পালোঁ, দেখুৱাই দিওঁ ইউনিভাৰ্চিটিখন কেনেকুৱা হয়। এইটো মেইন গেট হয় আৰু ইয়াত ছিকিউৰিটি অফিচ, আৰু এতিয়া আমি যাম এইফালে। আৰু এইখন হ'ল MZ2 পাৰ্ক, আৰু এফালে ডিপাৰ্টমেণ্ট আছে, আৰু এফালে ডিপাৰ্টমেণ্ট আছে। ইয়াত চব বাছেৰে লৈ যায়, লগত আছে এইটো ATM। আজি বন্ধ বাৰু। আৰু আমি যাম এতিয়া এইফালে। এইফালে কি কি ডিপাৰ্টমেণ্ট আছে মই কৈ আছোঁ, আৰু সিফালে বহুত ডিপাৰ্টমেণ্ট আছে, ইঞ্জিনিয়াৰিং, আৰ্কিটেক্ট, বহুত ডিপাৰ্টমেণ্ট আছে। আৰু এতিয়া আমি গৈ আছোঁ এইফালে, আৰু ইয়াত বাছ থাকে, বাছে চব লৈ যায় টাইমে টাইমে। আৰু এতিয়া আমি খোজকাঢ়ি গৈ আছোঁ এইটো চাইডে। আমি এটা ভিডিঅ' দেখুৱাব নোৱাৰি, কাৰণ ইউনিভাৰ্চিটি হয় ইমানেই বেছি ডাঙৰ যে এটা ভিডিঅ'ত কেতিয়া কভাৰ কৰিব নোৱাৰোঁ। আৰু এইফালে আছে এডুকেশ্যন ডিপাৰ্টমেণ্ট, মই এতিয়া এফালে নাযাওঁ, মই ওপৰফালে যাম। তলৰফালে আছে এডুকেশ্যন ডিপাৰ্টমেণ্ট, আৰু হিন্দী, মিজো আৰু ইংলিছ ডিপাৰ্টমেণ্ট আছে। আৰু আমি এতিয়া যাম এইফালে। আৰু এইবোৰ বাছ আছে, এই বাছে ষ্টুডেণ্টবোৰক লৈ যায়, কাৰণ ডিপাৰ্টমেণ্টবোৰ বহুত দূৰত হয়, কাৰণ চব পাহাৰ হয়, পাহাৰৰ ওপৰতে ইউনিভাৰ্চিটিখন আছে। তো বাছেৰে লৈ যায় বৰ্তমান, আৰু বাছেৰে চিটিলৈ লৈ যায়, আৰু চিটিৰ পৰা ষ্টুডেণ্টখিনি লৈ আহে। লগতে ফেকাল্টি মেম্বাৰখিনিও বাছেৰে অহা যোৱা কৰে। এখন ফেকাল্টি মেম্বাৰ বাছ, আৰু এয়া ষ্টুডেণ্টৰ বাছ। আৰু আমি এইফালে গৈ আছোঁ, আৰু সেয়াত আছে অডিটৰিয়াম, আৰু এইফালে আছে এডমিনিষ্ট্ৰেটিভ ব্লক। এডমিনিষ্ট্ৰেটিভ ব্লক, ইয়াত বিল্ডিংবোৰ দেখিবৰ কাৰণে সৰু সৰু লাগে, কিন্তু ইয়াত তলত গ্ৰাউণ্ড ফ্ল'ৰলৈ আছে, তলত তললৈ আছে। মই দেৰিকৈ দেখুৱাই দিম কেনেকৈ থাকে বিল্ডিংবিলাক। আৰু হ'ল এইটো অডিটৰিয়াম, অডিটৰিয়ামতে মিউজিয়ামো আছে, সেইটো বাৰু বেলেগ দিন দেখাম। আৰু এইটো হ'ল অডিটৰিয়াম, আৰু আমি গৈ আছোঁ এইফালে। এইফালে বহুত ডিপাৰ্টমেণ্ট আছে, আৰু ইয়াৰ এডমিনিষ্ট্ৰেটিভ বিল্ডিঙৰ তলতে আছে এডুকেশ্যন ডিপাৰ্টমেণ্ট, লগতে ইংলিছ, লাইব্ৰেৰী, ছায়েন্স, বহুত ডিপাৰ্টমেণ্ট আছে। আৰু এতিয়া আমি পোনাপোন গৈ আছোঁ। আৰু এইটো হ'ল লাইব্ৰেৰী ডিপাৰ্টমেণ্ট, এইটো। আৰু আমি এতিয়া যাম এইফালে। আৰু এইবোৰ ফেকাল্টি বাছ, ইয়াত ৰখি আছে, টাইমত লৈ যাবগৈ। আৰু ওপৰফালে গ'লে যায় গেষ্ট হাউচ, লগতে ডি এছ মানে হৈছে ডিপাৰ্টমেণ্টেল ষ্ট'ৰ, য'ত আমি ডিপাৰ্টমেণ্টৰ সকলো বস্তু তাত পাওঁ, এইটো হ'ল ডি এছ। আৰু ওপৰলৈ গ'লে সিফালে আছে গেষ্ট হাউচ, আৰু ফেকাল্টি যিখিনি টিচাৰ্ছ কলোনী হয় সিফালে আছে। আৰু আমি এতিয়া যাম এইফালে, এইফালে বহুত ডিপাৰ্টমেণ্ট আছে। আৰু এইফালে কি কি ডিপাৰ্টমেণ্ট আছে আমি দেখুৱাব গৈ আছোঁ। ইউনিভাৰ্চিটিখন পাহাৰৰ ওপৰত আছে, সকলো পাহাৰৰ ওপৰত বনোৱা আছে। আৰু যদি চাই, এতিয়া মই ৰাস্তাৰ ওপৰত আছোঁ, আৰু এইটো এটা ডিপাৰ্টমেণ্ট, অকল ইয়াত টপ ফ্ল'ৰ দেখা পাইছোঁ। তেনেকৈ বহুত বিল্ডিং আছে, চব বেছিভাগ গ্ৰাউণ্ড ফ্ল'ৰলৈ আছে, মানে তলফালতে আছে। আৰু এইটো বিল্ডিং কিমান ডাঙৰ হয় মইতো ওচৰৰ পৰা গৈ দেখামগৈ, মই সেইটো বাটেৰে গৈ আছোঁ। কিন্তু পাহাৰ ৰাস্তাৰ কাৰণে বহুত দূৰত লাগে, কাৰণ আমি ঘূৰি যাব লাগিব এফালে। আচলতে সকলো বস্তু ওচৰতে আছিল, কিন্তু পাহাৰ হোৱাৰ কাৰণে ডাইৰেক্ট ৰাস্তা নাই, অলপ ঘূৰি ঘূৰি যাব লাগে। তো সেইটো বিল্ডিং কয়, আচলতে ক্লাষ্টাৰ বিল্ডিং কয়। আৰু সেইফালে বহুত ডিপাৰ্টমেণ্ট আছে, আৰু সেইফালে বেলেগ দিন যাম। আৰু এইটো ইংলিছ ডিপাৰ্টমেণ্ট, আৰু এইটো ইংলিছ ডিপাৰ্টমেণ্টৰ কেণ্টিন। এইটো এটা নতুন ডিপাৰ্টমেণ্ট বনাই আছে, এইটো ক'ব গ'লে টপ ফ্ল'ৰতহে ওপৰত আছে, বাকী সকলো তললৈ আছে। মই অলপ সিফালে গৈ দেখা পাব কেনেকৈ তললৈ আছে। আৰু সেইটো বনাই থকা বিল্ডিংটো, সেইটো ইয়াত এনেকুৱা হয়। আৰু ইয়াত বাছ আহিছে ষ্টুডেণ্টবোৰক নিবৰ কাৰণে, মই নাযাওঁ বাৰু বাছত। আৰু ইয়াত বাছ ষ্টুডেণ্টক আনিব গৈছে, আৰু সেইটোৱে বনাই থকা বিল্ডিংটো যি টপ ফ্ল'ৰত ওপৰত দেখা পায়, আৰু তলফালে চাওক কিমান ডাঙৰ বিল্ডিং হয় এইটো। আৰু ইয়াত সকলোবোৰ ডিপাৰ্টমেণ্ট এনেকুৱা হয়, মানে ৰাস্তাৰ ওপৰত টপ ফ্ল'ৰতে থাকে, বাকী সকলো তললৈ থাকে, গ্ৰাউণ্ড ফ্ল'ৰলৈ থাকে। আৰু এতিয়া আমি গৈ থাকিব লাগিব এইফালে। এইটো নতুন ডিপাৰ্টমেণ্ট, এতিয়ালৈ কি ডিপাৰ্টমেণ্ট গম পোৱা নাই, বনাই আছে। আৰু এতিয়া আমি গৈ থাকোঁ তললৈ। ইউনিভাৰ্চিটিখন এডুকেশ্যন ফালৰ পৰা বহুত ভাল হয়, NIF ৰেংকিং 76 হয়, আৰু নৰ্থ ইষ্টৰ ছেকেণ্ড ৰেংকত আছে বৰ্তমান। আৰু এবাৰ নাক আহিব, নাক আহিলে চাগে ৰেংক আৰু বাঢ়িব। লগতে অলপ কমিউনিকেশ্যন প্ৰব্লেম হয়, আৰু অকল বেছিভাগ বেছিভাগ ইংলিছ চলে, ইংলিছ আৰু মিজো লেংগুৱেজ আছে। হিন্দীও বহুত কমকৈ হয়, আৰু বাকী অলপ প্ৰব্লেম আছে, কিন্তু এডুকেশ্যন বহুত টপ লেভেলত হয়, বহুত ভাল হয় এডুকেশ্যন। কেতিয়া বৰষুণ আহে, কেতিয়া বতৰটো চেঞ্জ হৈ ধৰিবই নোৱাৰি। অলপ আগত ৰ'দ দি আছিল, এতিয়া লগতে বৰষুণ দিলে, আৰু এতিয়া অলপ পিছত মেঘে আহি যাব, পূৰা মেঘ আহি যায় ইয়াত, বহুত ভাল লাগে।
এতিয়া চাওক কেনেকৈ স্কুটি ষ্টাৰ্ট বন্ধ কৰি চলাইছে, মানে যেতিয়া তললৈ যায় সকলোৱে স্কুটি ষ্টাৰ্ট বন্ধ কৰিয়ে যায়, কাৰণ পেট্ৰল বচাব লাগে, আৰু উঠোঁতে ষ্টাৰ্ট দিয়ে, কিন্তু তললৈ গ'লে 2 কিলোমিটাৰমান কোনো ষ্টাৰ্ট নিদিয়ে, সদায় ষ্টাৰ্ট বন্ধ কৰিয়ে স্কুটি বাইকবোৰ চলায়, এইটো বহুত ভাল হয়। আৰু 2 কিলোমিটাৰ খোজকাঢ়ি আহি আহি পালোঁহি টিচাৰ্ছ কলনী, আৰু পিছফালে ইয়াত টিচাৰ্ছ কলনী আছে, বহুত দূৰ খোজকাঢ়ি আহি বৰ্তমান পালোঁহি টিচাৰ্ছ কলনী, আৰু এফালে যদি মই গৈ থাকোঁ এফালে ডিপাৰ্টমেণ্ট আছে, আৰু এইবোৰ হ'ল টিচাৰ্ছ কলনী, এফালে বহুত ডাঙৰ টিচাৰ্ছ কলনী হয়, বহুত ডাঙৰ এৰিয়া এটা হয় টিচাৰ্ছ কলনীবিলাক, আৰু সকলো বিল্ডিঙৰ যেন এনেকুৱা হয় টিচাৰ্ছ কলনী। এতিয়া বৰ্তমান কালাৰ কৰি আছে টিচাৰ্ছ কলনীবিলাক যিহেতু নাক আহিব, আৰু বহুত ডাঙৰ হয় এইটো পিছফালৰ ছাইডটো হয়, আৰু এইফালে যাব লাগে। মই বেলেগ দিন দেখুৱাম বাৰু টিচাৰ্ছ কলনীটো কেনেকুৱা হয়, আৰু বৰ্তমান মই এইফালে থকা ডিপাৰ্টমেণ্টবিলাক দেখুৱাব গৈ আছোঁ। যিখন ইমান ডাঙৰ এদিনত খোজকাঢ়ি গোটেই ইউনিভাৰ্চিটি ঘূৰাটো এইটো অসম্ভৱ, মানে বহুত ডাঙৰ হয় এৰিয়াটো, যিহেতু পাহাৰ তাতে আৰু বহুত কষ্ট হয়, উঠিব লাগে আকৌ নামিব লাগে, আৰু বহুত দূৰলৈ দূৰলৈ আছে, লগতে ফুটবল ফিল্ডখনটো বহুত দূৰত আছে, এখন খোজকৈ যাব নোৱাৰিয়ে, গাড়ীয়ে লৈ যায় নহ'লে স্কুটি বা বাইকে আমি যাওঁ কেতিয়াবা, আৰু ইয়াৰ কিছুমান প্ৰব্লেম আছে সেইবিলাক। কিন্তু এতিয়া আমি পালোঁহি এইটো হেল্থ চেণ্টাৰ, এইটো টপ ফ্লৰত দেখা পাইছে, এশ তললৈ আছে বিল্ডিং ঘৰবিলাক, আৰু টপ ফ্লৰ হয় এইটো হেল্থ চেণ্টাৰ। বাছবিলাক গৈ আছে ষ্টুডেণ্টবিলাক লৈ আহিবৰ কাৰণে, আৰু এইটো হ'ল এটা ক্লাষ্টাৰ বিল্ডিং, এইটো ইয়াত বহুত ডিপাৰ্টমেণ্ট আছে, কমচে কম 7-8টামান ডিপাৰ্টমেণ্ট এই বিল্ডিঙতে আছে। মই অলপ বিল্ডিংটো দেখুৱাম বাৰু কি কি ডিপাৰ্টমেণ্ট আছে, অলপ গম পাম চাগে ভিতৰত গ'লে, ভালকৈ গম নাপাওঁ কি কি ডিপাৰ্টমেণ্ট আছে ইয়াত, অলপ দেখুৱাই দিম বাৰু কি কি আছে, তথাপিতো গৈ আছোঁ ভিতৰলৈ। আৰু এই ডিপাৰ্টমেণ্টটো বহুত ডাঙৰ হয়, 9টা ফ্লৰ আছে ডিপাৰ্টমেণ্ট গোটেই বিল্ডিংটোত, ক্লাষ্টাৰ বিল্ডিংটোত, আৰু বহুত ডিপাৰ্টমেণ্ট আছে, এটা বৰ্তমান দেখুৱাই দিছোঁ মাছ কমিউনিকেশ্যন, এনেকৈ বহুত ডিপাৰ্টমেণ্ট আছে, বৰ্তমান কালাৰ হৈ আছে কাৰণে উঠাই দিছে, বহুতকেইটা ডিপাৰ্টমেণ্ট আছিলে, এতিয়া মই ওলাই যাওঁ, ইয়াত নাযাওঁ বাৰু ক'ত কি ডিপাৰ্টমেণ্ট আছে, আৰু এতিয়া সদায় যাওঁ। আৰু এইটো বিল্ডিং, আৰু ইয়াত বাহত আছে অসমৰে ব্লগিং অন্তৰিকা ভা, এইফালে আছে পূৰ্বদা, আৰু আকাশ ভাইয়ে মেঘালয় আছে, হে পালোঁ পূৰ্বদা, পি এইচ ডি শেষ হ'ব হৈছে, আৰু তাকে বহুত বছৰ থাকিলোঁ মিজোৰাম ইউনিভাৰ্চিটিত, এতিয়া ফাইনেলি যাব হৈছে, আৰু আপোনালোকে ভিডিঅ' চাই থাকিব অংকুৰৰ, নতুনকৈ আহিছে ইউনিভাৰ্চিটিৰ, আশা কৰিছোঁ ভাল ভাল ভিডিঅ' উলিয়াব, ষ্টে কানেক্টেড, ষ্টে টিউন। এইটো হয় স্কুল অফ লাইফ চায়েন্স, আৰু এইটো হয় জুলজি ডিপাৰ্টমেণ্ট, আৰু এয়া অন্তৰিকা বা পূৰা হাইডি আছে, আৰু এয়া এছ টি ছাৰ, আৰু সিফালে আছে এইটো, আৰু এইটো হ'ল বটেনী ডিপাৰ্টমেণ্ট, আৰু এইফালে আছে বায়'টেক ডিপাৰ্টমেণ্ট, আৰু পূৰ্বদা বায়'টেকৰ হয়, পূৰ্বদা ভিডিঅ' চাগে দেখা পাবই বায়'টেকৰ বহুত ভিডিঅ', আৰু আৰু এইটো হ'ল ডিপাৰ্টমেণ্ট অফ বায়'টেকনলজি, আৰু এইটো তলফালে গৈ আছোঁ, আৰু এইটোৰ কেণ্টিন হয়, আৰু সিফালে আছে লগতে হোষ্টেল দুটা, লেংটেং আৰু ফংফে মেইনছ হোষ্টেল হয়, আৰু সেইফালে আছে দুটামান হোষ্টেল, পি এইচ ডি স্কুল হোষ্টেল আছে, হোষ্টেল আছে, লগতে গাৰ্লছ হোষ্টেলো আছে, আৰু তলফালে আছে ডিপাৰ্টমেণ্ট অফ ফৰেষ্ট্ৰি হৰ্টিকালচাৰ, আৰু এইকেইটা হ'ল হোষ্টেল, হোষ্টেলৰ লগতে আছে বায়'টেকনলজি ডিপাৰ্টমেণ্ট, জুলজি ডিপাৰ্টমেণ্ট, বটেনী ডিপাৰ্টমেণ্ট, আৰু এইফালে আছে স্কুল অফ আৰ্ট চায়েন্স, আৰু আৰ্ট চায়েন্স মানে হৈছে ইয়াত আছে ফৰেষ্ট্ৰি, ইভিএছ, লগতে জিঅ'লজি, জুগ্ৰাফি ডিপাৰ্টমেণ্ট আছে, তেনেকৈ এইফালেও আছে স্কুল অফ লাইফ চায়েন্স, এইটো কোনো বজাৰে ভুল নকৰে, ইয়াত লাইফ চায়েন্স স্কুলহে আছে, মানে এটা এটা এৰিয়াত স্কুল নাম দিছে, কিন্তু ইয়াত কোনো ধৰণৰ লাইফ চায়েন্সৰ ডিপাৰ্টমেণ্ট নাই, এই গোটেইটো হ'ল স্কুল অফ আৰ্ট চায়েন্স, মানে ইয়াত জুগ্ৰাফি, ইভিএছ, জিঅ'লজি, ফৰেষ্ট্ৰি গোটেই ডিপাৰ্টমেণ্ট সোমাই আছে, আৰু ইয়াত গোটেই অকল টপ ফ্লৰটো ওলাই আছে, ইয়াত তললৈ বহুত ডাঙৰ হয় বিল্ডিংটো, বহুত তললৈ আছে বিল্ডিং, কিন্তু ভুল নাযাব, বহুত সৰু সৰু বিল্ডিং নহয়, বহুত ডাঙৰ ডাঙৰ বিল্ডিং হয়, আৰু ইয়াত গোটেইটো এইখিনি আছে, আৰু এফালে আছে হেম ডিপাৰ্টমেণ্ট, তলফাললৈ আছে, আৰু নাযাওঁ সিফাললৈ, আৰু এইটো উপপাতত দেখুৱাই দিব পাৰিম কি কি আছে উপফালৰ পৰা, দেখুৱাইছোঁ মই যে কৈছিলোঁ তললৈ বহুত ডাঙৰ ডিপাৰ্টমেণ্ট আছে, ইয়াত বনাই থোৱা আছে তললৈ বহুত ডাঙৰ ডিপাৰ্টমেণ্ট, এইবিলাক বহুত তললৈ থাকে বিল্ডিংবিলাক, আৰু এইটো হয় উপফালৰ পৰা, আৰু এইবোৰ চাওক মেঘ, কেতিয়াবা ডিপাৰ্টমেণ্টৰ মাজলৈ মেঘ আহি যায়, আৰু ইয়াত এনেকৈ হয়, এইটো ভিতৰত মাত্ৰ মই 7-8টামান ডিপাৰ্টমেণ্ট দেখুৱাবৰ কাৰণে ট্ৰাই কৰিলোঁ, কিন্তু সম্পূৰ্ণ দেখুৱাব নোৱাৰিলোঁ, বহুত ডিপাৰ্টমেণ্ট আছে, তো 50+ ডিপাৰ্টমেণ্ট আছে, কেতিয়াবা বেলেগ বেলেগ দেখুৱাব লাগিব, এইটো ফালে এইকেইটা ডিপাৰ্টমেণ্টে আছিলে, আৰু সিফালে বাকীকেইটা ডিপাৰ্টমেণ্ট আছে, বেলেগ দিন দেখুৱাম বাৰু, আৰু ইয়াতে ভিডিঅ'টো সামৰিলোঁ, বাই।